हेलो एवरीवन मोर नाम केरलिन एंड आज एटा लॉन्ग पेंडिंग वीडियो आमी करिबो गय आसु हेया होल होम टूर वीडियो आज आपनक देखाम आमी कोट थाकु घरर भितरत बाहिरत सब फाले देखाम सो प्लीज फुल वीडियो नुसुआ कय ना जाबो आमी थाकु एटा टू बेडरूम अपार्टमेन्टत एया होल आमार अपार्टमेन्ट सबतके प्रथमते बारान्डात आमार आसे दुखन चकी जो आम बहि गधूल गधूल चाह खाँ स्पेशली इतना गरम दिन आो प्रलय अफिशर पर अहार पीछे आम दूजने इतने बहु और चाह लै पे इफाले मानु चाय थको गाड़ी अह जा बहि पे धुनिया लेक्चर मारो तार पफाले आमार बार्बिक्यू जी अलग लेतरा कि शनिवार रविवार विकेंडत आम क्रेंडस आने आम यही बार्बिक्यू करूँ धुनिया को बार्बिक्यू कर राति बाहर बहि विराट धुनिया लगे विराट धुनिया बता मारि थके तार पास एया होल आमार अपार्टमेंट नम्बर 103 भर जाऊँ रखी आई मिनिटर कारण गई बाहर एकदम पगल हो जाए दर्जा खुली थी अलग लाइट आमार इफाल रातिपुवा लाइट पड़े बहुत धुनिया इतना जीत दुपरिया अलग अंधार हो जाए सो सबतक प्रथम इफाल स्टार्ट करूँ एया मोर कीबोर्ड पियानो नतुन किनी इतना शिकी आसो मोर जो आगर ब्लग्स क्या चाहसे गम पा प्रैक्टिस करूँ तार पास इफाले खिड़की ऊर इन टिश्यू बक्स आसे तार पास एया मोर दुटा वाटरफॉल इनसेंस वाटरफॉल जी मैं अगेन आगर लोग देखा मूक ब्रेंडे पठवा इफाले आसे एटा प्लेंट जी बेम्बू बास्केट थोड़ी एया आर्टिफिशियल है डांगर एटा प्लेंट और देखी सके एया फ्लोर लैम्प लगवा आसे यारे घरबूर सीलिंग लाइट नाथाके फ्लोर लैम्प लगाबलगा होय कारणे आमी एनेके फ्लोर लैम्प लगाइछो नहले रूम डार्क हबो और जेतु फेनो नाइ आते फेनत नहले लाइट दिया थाके तार पिसत एया आमार सोफा जाक बेडर निसिना कोइ कन्वर्ट करिबो पारि और इते के मैं दुपरिया भगर लगिले काम कर बहि पे धुनिया को टिवि लगे शु जाओ तार पाते एन कार्पेट एकदम अवस्था बेहस है यह ड्राई क्लिनिंग लगे आम डायरेक्ट मेसिन दूँ अवस्था बेहसे तुम सेंटर टेबल आरो एया मोर ट्वाइलाइटर सीरीजर बुक्स मैं कारेन्टलि पढ़ी आसो मुविज कईको बुक पढ़ी बेसि भल लगे जो पढ़ा ना प्लीज ट्राई कर सब पढ़ी तार पास ये एट लाकी बेम्बू प्लेंट एट नारिता आसे निकी चारिता ने पाँचा छा तार पिसत सोफार ऊपर आसे डांगर एखन बीचर पिक्चर प्रलय और मूक दुजने बीच गई बहुत भल पा पानी जगह सो हेकारणे धुनिया को एखन बीचर फोटो लगा सोफार ऊपर तार पिसत सोफार परा एटु साइडे आहिले देखिबो एटा डांगर स्नेक प्लेंट लगाई थई दिसु एया ओरिजिनल होय कारण स्नेक प्लेंट बेसि पानी और सानलाइट नालागे सो घर भर थे अलग इजी है बेसि जत्न लग नागे तक अगेन इतने आर्टिफिशियल प्लेंट थी दी बेम्बू बास्केटर भर और ये एट फ्लोर लैम्पेद एक नाइट नाहेकारे दूटा लगभगा और इं आर्टिफिशियल लता एट धुनिया को लटक तार पिसत भागर लगे मोर कथा कह एटा डांगर पिक्चर लगा केनवास मैं पड़ा लगभग खोजा ना प्रलये अलग बेस कलरफुल हो गल प्रलये लगे तक सबतक डांगर कथा आमार सिक्योरिटी सिस्टेम है इते घरबूर अलग बेसिक चूर है घर भांगी पे सोमाय सो हेकारणे सिक्योरिटी सिस्टेम बहुत इम्पर्टेन्ट आमार खिड़की ऊर दर्जात सबते सर सर सेंसर लगवा और इते आम राति शुवार आगत बाहर गले फुरीब गले इने ग्रोसरी शॉपिंग गले एक घंटार कारण गले लॉक लगे थी जाओ सो इते जी कोड लगाओ आमी नाथाकिले दर्जा ऊर कहिले दर्जा टाच कर भांग ट्राई करे इते एलार्म बजी जाए सो आम रियल एस्टेटर अफिस गम पा जाए तार पास इतने वन मिनिटर वार्निंग थके कोड दिव लगे जो कोड दिव नारे कारण चूरे अफकोर्स कोड दिव नारेटा पुलिस ऊर कल गुस जाए सो यू भल सिक्योरिटर कारण धुनिया सिक्योर है तार
পিছত আছে আমাৰ ডাইনিং টেবুল আছে কিন্তু পিছত দেখাম বা তাৰে আগতে ৰুমৰ লেফট সাইডে দেখাই দিও দৰহা বন্ধ কৰি দিও সোমাই পেলেই লেফট সাইডে আছে আমাৰ এটা ইউকা এটো অৰিজিনেল হয় আগেন ইয়াক কম যত্ন লাগে সেইকাৰণে ঘৰৰ ভিতৰত থৈ দিছো তাৰপিছত টিভিৰ পিছফালে থৈছো মই কেইটামান পিকচাৰ লগাই পেলে এইখন আৰু এইখন প্ৰিণ্ট কৰা বাকীকেইখন মই নিজে বনাইছো এয়া পাম ট্ৰিজ বনাই থৈ দিছো এয়া এবষ্ট্ৰেক্ট লাইন আৰ্ট মোৰ বহুত ভাল লাগে কাৰেণ্ট ফেভৰেট সেইকাৰণে বনাইছো এয়া ৰিপ্ৰেজেণ্টচ মাইণ্ড বডি চোল কানেকশ্যন যিটো আপুনি মানে মনেদি হেল্ডি নহ'লে বা মাইণ্ডেদি হেল্ডি নহ'লে চবৰে কানেকশ্যন আছে মাইণ্ড বডি চোল সেয়াই ৰিপ্ৰেজেণ্ট কৰে তাৰপিছত এয়া পাৰ্চনেল গ্ৰ'থ দেখিছেনে ছোৱালীজনী কেনেকৈ ফুল গজি আছে ছোৱালীজনীৰ চাৰিওফালৰ পৰা ফুল ওলাইছে তাইৰ পাৰ্চনেল গ্ৰ'থ হৈ আছে সেইজনী মই হয় তাৰপিছত এইফালে প্ৰলয় আৰু মই লাভ ৰিপ্ৰেজেণ্টচ লাভ তাৰপিছত এইফালে এজনী ছোৱালী আগেন এবষ্ট্ৰেক্ট তাৰপিছত মই এইফালৰ পৰা ওলাই যাওঁ টিভিৰ পৰা তাৰপিছত এয়া টিভি য'ত মোৰ চেনেল প্ৰলয় লগাই থৈ দিছে প্লিজ সাবস্ক্রাইব যদি এতিয়ালৈকে কৰা নাই প্লিজ কৰিব এতিয়া কাৰেণ্টলি প্ৰত্যেক এসপ্তাহত দুটা দুটা ভিডিঅ' দিব ট্ৰাই কৰি আছো সো সাবস্ক্রাইব কৰা নাই কেৰলিন ব্লগছ প্লিজ সাবস্ক্রাইব টিভি ষ্টেণ্ডত আছে এয়া এইখন এখন বহুত ইম্পৰ্টেণ্ট ফটো আমি প্ৰলয় আৰু মই যেতিয়া ফাৰ্ষ্ট টাইম মানে ফাৰ্ষ্ট টাইম লাইফৰ ফাৰ্ষ্ট টাইম ফাৰ্ষ্ট ডেট আমাৰ যেতিয়া লগ পাইছিলোঁ গুৱাহাটীত গুৱাহাটীৰ হয় এয়া ফাৰ্ষ্ট পিকচাৰ চ' প্ৰিণ্ট কৰি ধুনীয়াকৈ লগাই থৈ দিছোঁ টিভিৰ তলত তাৰপিছত এয়া আমি ফ্লৰিডা যাওঁতে প্ৰলয়ৰ ফটো একদম হিৰ' হৈ প'জ দি আছে ধুনীয়াকৈ হাঁ হাঁ মানে এলিয়া নেই তো কল লেগা আৰু হাঁ তাৰপিছত এইফালে আমাৰ তিনি ঘড়ী থৈ দিছোঁ ঘড়ী আমি বেছিকৈ নিপিন্ধোৱেই যি আছে তাকে থৈ দিছোঁ আৰু তাৰপিছত কেণ্ডেলছ এয়া আগেন মোক ব্ৰেণ্ডে পঠোৱা ইনচেন্সৰ ৱাটাৰফল ধুনীয়া ড্ৰেগনৰ ৱাটাৰফল তাৰপিছত এইটো এটা মৰম লগা গিফ্ট মোক পল্লৱীয়ে দিছিলে ধুনীয়া ৰ'জ আৰু উড ইয়াতে বিৰাট ধুনীয়া গোন্ধ ওলাই লিকুইড থৈ দিছোঁ পাৰফিউম ইচকো কিয় বলতে উডেন ইনচেন্স আৰু যিয়ে নহওক থৈ দিছোঁ তাৰপিছত এয়া আমাৰ ছাউণ্ড ছিষ্টেম উফ কঁকাল বিষাইছে তাৰপিছত লেফট চাইডে আকৌ আহি থাকিলে মোৰ কাম কৰা ৱৰ্ক টেবুলখন য'ত বহি মই এডিটিং চেডিটিং কৰোঁ ইয়াৰে আগৰ লগত এইবোৰ ডিটেইলছত দেখাইছোঁৱেই সজাইছোঁ যিবোৰ যদি চোৱা নাই চাব ইয়াতে মই কেইখনমান ফ্ৰেমছ লগাই কিবা লিখি থৈ দিছোঁ যি মোক ৰাতিপুৱা মানে কাম কৰাৰ আগত বহি পেলাই একবাৰ পঢ়ি ল'ব পাৰোঁ ধুনীয়াকৈ মটিভেট হৈ যাওঁ আৰু তাৰপিছত কাম ষ্টাৰ্ট কৰিব পাৰোঁ এয়া মোৰ স্কাই ড্ৰাইভৰ চাৰ্টিফিকেট উইচ ৰিমাইণ্ডছ মি টু বি ফিয়াৰলেছ কাৰণ কেতিয়াবা আমি নিজকে বহুত আণ্ডাৰ এষ্টিমেট কৰোঁ আমি ভাবোঁ কৰিব নোৱাৰিম বা যেতিয়া সেই কামটো কৰি দিওঁ তাৰপিছত আমি গম পাওঁ যে অ' কৰিব পাৰিলোঁ দেখোন আৰু ধুনীয়া কাম কৰিব পাৰিম চ' সেয়া ৰিমাইণ্ড কৰাৰ কাৰণে মই ইয়াতে লগাই থৈছোঁ স্কাই ড্ৰাইভাৰ ব্লগ যদি এতিয়ালৈকে চোৱা নাই প্লিজ গৈ চাব এয়া মোৰ ওৱান অফ মাই ফেভৰেট ভিডিঅ' তাৰপিছত এয়া মোৰ লেপটপ এয়া প্ৰলয়ৰ লেপটপ এয়া আমেথি ষ্ট্ৰী মই সজাইছিলোঁ আগেন আগৰ ভিডিঅ' দেখাইছোঁৱেই তাৰপিছত বেছিকৈ নকওঁ আৰু নহ'লে এড কৰি থকা যেন লাগিব মোৰ আৰু পুৰণা ভিডিঅ'ৰ তাৰপিছত এইফালে মাউচ হেডফোন মোৰ দুটা হাৰ্ড ডিস্ক পেন চেন এইবোৰ থৈ দিছোঁ আহি আগবাঢ়ি থাকিলে দেখিব এখন ডাঙৰ আইনা য'ত প্ৰলয় ধুনীয়াকৈ সৰু সৰু লাইটছ লগাই থৈ দিছে বিৰাট মৰম লগা আগবাঢ়ি গ'লে আমাৰ ডাইনিং টেবুল লাইট লগাই দিওঁ ইয়াতে আগেন দুটা ফ্ল'ৰ লেম্পেদি এনাফ নহয় কাৰণে ইয়াতে আকৌ এটা লগাব লগা হৈছে তাৰপিছত চিলিং ফেনত লাইট থাকে কিন্তু এইকেইটা ইমান সৰু সৰু তিনিটা বাল্ব এইকেইটা এতিয়া একোৱেই নহয় সেইকাৰণে আকৌ ফ্ল'ৰ লেম্প বেছিকৈ কিনিব লগা হয় থ'ব লগা হয় তাৰপিছত এইখন আমাৰ ডাইনিং টেবুল য'ত আমি বেছিভাগে নাখাওঁৱেই অকল আলহী আহিলে বহা হয় নহ'লে আমি দুজনেই আমাৰ কাঁহীকেইখন লৈ এই টিভিৰ ওচৰত বহোঁগৈ তাতে কাৰ্পেটত বহি পেলাই এনেকৈ খাওঁ তাৰপিছত ইয়াতে থৈ দিছে মেণ্ডেৰিন আৰু অৰেঞ্জ এয়া প্ৰলয়ৰ ফেভৰেট গোটেই দিন কিবা কেতিয়াবা ভাত খাব মন নগ'লে ফ্ৰুটছেই খাই থাকে প্ৰলয় তাৰপিছত এয়া আৰ্টিফিচিয়েল ৰ'জ থৈ দিছোঁ কেইটামান পেছত তাৰপিছত আপোনালোকে চাগে ভাবিব ছোৱালীজনী ইমান নিজকে লৈ অবচেছ কাৰণ ৱালত মোৰ ফটো লগাই থৈ দিছোঁ এয়া মোৰ কাম নহয় দেই এয়া প্ৰলয়ৰ কাম হয় প্ৰলয়ে আগতে প্ৰিণ্ট কৰি আনা কাৰণ মোৰ শাৰীৰ বোধহয় প্ৰলয় ভাল পায় মই শাৰী পিন্ধিলে সেইকাৰণে প্ৰিণ্ট কৰি আনিছে বেলেগ পিকচাৰ লগোৱা আছিল প্ৰলয় কৈছে মই ইমান পইচা দি প্ৰিণ্ট কৰি আনিছোঁ লগাই দিওঁ বুলি লগাইছে
তাকো সাউথ না উস্তাদি মারি দুখন ইয়াতে লগাইছে এখন তাতে লগাইছে মই বলু তিদিখন একলগে লগাব মানে জিটি করে এনিওয়েজ ইয়া আমার এসির সেন্ট্রাল এসি হয় অন করিলে গুটি গেটা রুমত লাগে সো হেকানে ইয়াতে তাকো লিভিং ওয়াত হেকানে তাতে ফ্যান নাই হেতু একটা রিজন হেকানে এসি হিটার কুলার সব ইয়াতে আছে তারপিছত এইটো এটা আমার সরু ওয়ার্ড্রপ ইয়াতে কোট থোৱা আছে ইয়াতে সব প্রলয় মোর ঠান্ডা দিনের যুব পিঁধিব লাগে যেটা গরমত নালাগে সেয়া থই দিছো তারপর এইফালে মোর সরু সরু বেগসবুর আর উপর কেটামান বেগস আর বুকস তলত লিলি সিজারর পুতলা পুতলা আছে আর এয়া এইগিটা বেগ আমি অস্ট্রেলিয়ার পর যেটা আহতে সিজার লিলি লই আনিছিল এইগিটা বেগত আনিছিল এইগিটা বেগ এইগিটা বেগ উলালে সিজারর একদম মন ফুর্তি লাগি যায় কারণ ইয়াতে বহিলে ট্রিট পায় জানে বিরাট ভাল পায় আৰু ফুৰিব যাম আৰু ফুৰিব যাম বুলি ভাবে সেই কারণে বিরাট ভাল পায় ফটো কি কয় এইখন কেনভাস আগেন মই বনোৱা ইয়াৰে ভিতর বহুত বেলেগ বেলেগ মিনিং লুকাই আছে মই বুজাই দিছো আমার যেদিকে কেরিয়ার আমি কিবা একটা বস্তু ভাল পালে করিব স্টার্ট করু সো এইটো হেয়াই কেরিয়ার পাথ রিপ্রেজেন্ট করে এই লাইন কেটা বক্স যেটা দেখিছে না ডাঙর ডাঙর আর উপর গৈ সরু হয়ে যায় সো আমি যেটা নতুন কিবা একটা কেরিয়ার স্টার্ট করু স্ট্রাগল যেটা আমি স্ট্রাগল করব লাগা হয় হেয়াই এইখিনি ইনক্লুড করা আছে এয়া কেটারপিলার যোনে বাটারফ্লাই হওয়ার সপোন দেখি আছে তারপর এয়া চড়াইয়ের নিচিনা আমি উড়ব খুঁজো মাথা বহুত আইডিয়া আছে বেলেগ বেলেগ আইডিয়া চলি থাকে বহুত কিবি চলে আমার মাথাত কাম করব নে নাই তারপর সেয়াই আর ক্যাক্টাস বহুত কষ্ট স্ট্রাগল এইবিল আছে তারপর মাজতে লাকি নম্বর 7 আর 11 আমার লাকি নম্বর হয় সেই কারণে সেয়া মাজতে ইনক্লুড করছো তারপর আমি ডগ লাভার হয় সিজার লিলি বহুত ভাল পাও সেই কারণে প এটা এড করছো তারপর পার্সোনাল গ্রোথ ফ্লাওয়ার আছে মাঝে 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 আপনি সেই কষ্ট যেটা করে তারে ফল পায় মাঝে মাঝে কেতিয়াবা নাপায় ইট ফেলস বাট লাস্টত বৈ থাকে আপনি যদি কর্ম করেছে তার ফল পাবই সেয়াই উপর আছে ইয়াতে দেখিছেনে বক্স কেইটামান খালি আছে আপনি এটা ছমাহ এক বছর দুই বছর কষ্ট করে লোক তারপর আরামই আরাম সেয়াই রিপ্রেজেন্ট করে বেশি করে আর নুবুঝা নহে বোর লাগবে তারপর এইফালে আহি হল আমার কিচেন যত আমি মোস্ট অফ দ্য টাইম স্পেন্ড করো উইকেন্ডত কারণ প্রলয় আর মই আমি দুটাই বহুত ডাঙর খাওয়া আমি খাই বহুত ভাল পাও হব বাট মই স্ট্রিট ফুড খাই বহুত বেশি ভাল পাও আর প্রলয় এনে কিয়া কিবি বেলেগ বেলেগ বস্তু এনিওয়েজ ও আর সবকে ডাঙর কথা কোয়াই নাই নহয় এই বিল্ডিং বোর কংক্রিট নহয় দেই কাঠর হয় এইবোৰ বিল্ডিং উপরতো ফ্লোর আছে এটা সব কাঠর হয় এইবিলাক ফ্রেম সব লোহা কাহে শায়দ ফ্রেম বিলাকো উডেন হয় সব কাঠর সেইকাৰণে আওয়াজ করে আর উপর যেটা ওয়াক করে বিরাট একদম গম পোৱা যায় এনিওয়েজ কিচেনের ভিতর কি দেখাম আর কিচেনের ভিতর এই আমার ফ্রিজ সবতকে প্রথমতে ফ্রিজের ভিতর নেদেখাও এয়া এখন বোর্ড লগাই থই দিছো কেতিয়াবা যদি কিবা কিবি বনাই থাকো ও তেল নাই আলু নাই পটককে মনত পড়ে পিছত বজাৰত যাওঁতে পাহৰি যোৱা যায় সেইকাৰণে প্ৰলয় হওক মই হওক ইয়াতে মাৰ্কাৰ থৈ দিছো কিবা মনত পৰিলেই ইয়াতে লিখি দিওঁ আৰু তাৰপিছত যোনদিনাখন বজাৰ যোৱা হয় আমি সপ্তাহত দুবাৰকৈ বজাৰ যাওঁ তেতিয়া মোবাইলত ফটো লৈ লওঁ আৰু তাৰপিছত তেনেকৈ বজাৰ কৰোঁ তেনেকৈ পাহৰা নাযায় তাৰপিছত এইকেইখন আছিলে ডাইনিং টেবুলৰ ওপৰত প্ৰলয়ে তাৰপৰা এৰাই আনি ইয়াতে লগাই থৈ দিছে এই দুখন তারপর এখন এখন পিকচার লিভ সিম্পলি এন্ড বি গ্রেটফুল আর এয়া মো মরম লগা বাস্কেট পিকনিক গলে আমি লই যাও সো উপর থই দিছো ইয়াতে সরু সরু কেটামান ম্যাগনেটর স্টিকার মই লগাই থই দিছো বিরাট মরম লগা পুতলা আর এয়া দেখিছেনে আমি পাস আ সকতে হো এয়া ইয়াতে ইমান স্ট্রিক্ট হয় ইয়াতে ইমান স্ট্রিক্ট হয় এক তারিখে ভাড়া দিবই লাগিব আর এক তারিখে যদি ভাড়া নিদিয়ে 4 তারিখের লোক লেট হয়ে যায় 4 তারিখের পিছত দিলে আপনি ফাইন ভরিব লাগে সেই কারণে যাতে সবাই পাহরি না যায় একদম 3-4 অফিসত গলেই দি পঠায় এইবোর ফ্রিজত লগাই থাকব কারণে 10% ফাইন 10% ফাইন দিব লাগে আপনার যিমান রেন্ট হয় তারপর এয়া আছে আমার একটা মাইক্রোওয়েভ কি দেখাম আর তারপর উপর আছে 3টা সাকুলেন্ট থই দিছো 3টা হেয়া আমার চপিং বোর্ড এইফালে বাসন সাসন আছে নেদেখাও এইবোৰ খুলি তারপর এয়া আমার ডিশ ওয়াশার
जी मैं बेसिक यूजे नको कारण पहरी जाओ प्रलये यूज कर और ना आलह कारण आम दूजने मानु बेसिक बसन नोल हाथे दिए धुआ जाए बेसिक मानु बेसिक घर आलह इते दी दूर निजे निजे ढोल खा जाए तार पिसोट अगेन एबिलाकत बासन आसे सीजर लिली फूड आसे इफाले ए आमार ड्राई फ्रूट्स थोइ दिसु नहले कि आमार भूख लागिले प्रलय आरो मय चिप्स खाइ दिउ बा अनहेल्दी स्नैक्स खाइ दिया जाय भूख लागिले पटक कय सो एनेके बाहिर लाइफ होले माने भूख लागिसे बोली ओ हेल्दी किबा ता खाइ दिउ तेनेके बडी हेल्दी बस्तु जुवा जाय तार पिसोट ए आमार कुकटप याते गैस एपार्टमेंट लोर आगते अपना खुदे गैस लवण गैस लगे इतने गैस मैं बेलेग एपार्टमेंट दिले सो इतने कुकटप आसे और ये अवेन जो प्रलय माझे माझे केक बनाय और वैलेंटाइन्स डे केक बनाई कि कह प्रलय बेसिक बेक कर भल पाए क्या कभी बनाय भल पाए रोस्ट चिकेन यूर बनाय मैं बेसिक बेक नकरे मैं ऊपर बनाओ तार पिसोट प्रलय हल कफी लवर मैं हलो चाय लवर मैं बहुत चाह खाऊ प्रलय कफी खाय तारपिसोट रातिपुवा अफिसत गले ए मस्त डांगर एटा कफी कोल्ड कफी बनाय दिउ आरु कारण एटा गरम दिन आहिसे गुटे दिन कफी खाय खाय काम चले एफाले राइट साइडे आसे आमार मास्टर बाथरूम एया जो इफाले सबके प्रथम आईनार तलत थोड़ दीसूँ इफाले धुनिया को सजा आम बाहर पाइन ट्रीज आस बहुत पाइन ट्रीजर कईटाम बस्तु आनी थोड़ी एया आसे शी शेल्स धुनिया बेसर भर थोड़ी तार पे प्रलय केन्डल लगे थी दी ए सी चलि बतहत बंद कर आर्टिफिशियल ग्रीन फ्लावर और प्लेन्ट एया हेन्ड वाश तार पे प्रलय अस्ट्रिया गई मूल एरी थे अकले गले कन्फारेन्सर कारण सो मोर कारण डियर लिखे मैं बिजनेस काम कारण अकले जा पार्टनर एलाउड नाकार अकले जाता मोर कारण लिखे सो स्पेशल ओकेजन लगाओ एया तार पिछले मोर अगेन लाकी प्लेन्ट थोड़ी एया आर्टिफिशियल इफाले मार्बल्स थोड़ी कईटामान तार इफाले कि देखाम इतने गोटे मोर बेसिभागे स्किन केयर बस्तुए आज आम पिछले भल्क बेलेग भिडि देखा आज ना बहुत दीघल हो जा भिडिओ तारे थोड़ी मोर सानग्लास कन्टेक्ट लेंस प्रलर आंगठी खुली थी से तार पिछत आईलेश सब यूर इते आसे जो अपनी घूरी इफाले आहे फोटो फ्रेम आनी लगवा ना प्रलय गोरुटो पागल हो गई प्रलय फेवरेट गोरुटो इतने लगे थी दी मरम लगा क्यूट काउ तारे शेम्पू इते तो जाने कि तार पे आम शेम्पू टेम्पू क्या थोड़ी मैं यूट्यूब स्टोरी दिल्ली धुनिया इतने मैं स्पा टाइप धुनिया पाथर दी बनाम कि बनाते गम पाल पाथर कम हो गण मैं इते यूर सर सर एने के दीघलिया के धुनिया को थोड़ी स्पा फिलिंग आने मैं बाथरूम भल लगे तार पास जो ना क्यों आम क्या कि क्या जाने ये इन क्लिनिंग कने प्रलयर क्लिनिंग करे अबसेशन आसे मैं एकदम स्प्रे मारी मारी सफा करें सब आम क्लिनिंग बस्तु इतने सफा मैं जगह थोड़ी एमार ड्रायर एमार वाशिंग मेसिन इतने बाहर कपूर दिया सिस्टेम ना सो ड्रायरते शुकाल लगे कपूर तार पास बाथरूम ऊलाओं यू एक्सुअलि मास्टर बेडरूम है कि मास्टर बेडरूम इतने थको ना कारण खाली कर सबके प्रथम भगवान थोड़ी इतने जो धूप लगाओ माजे माजे तार पिसोट इफाले गुटे मोर कपूर बक्स आसे मेसिन आसे मोर डी आई वाई करा कपूर बनवा इते किसान बनवा कपूर आसे किसान नतुन कपूर आसे किसान पुराना कपूर आसे सब स्टक करी थोड़ी तार पिसोट इफाले आमार स्टूडियोर बस्तु स्टूडियोर स्टूडियो लाइट्स रिंग लाइट इफाले गुटे प्रलयर गेजेट्स इमान केमेरार बस्तु किने नको आरो केमेरा स्टैंड गिम्बल ड्रोन सब तार पिसोट एया टिवि स्पेयर टिवि तार पिसोट इफाले मोर प्रोडक्ट्स किसुमान इफाले आमार
পিকনিকত লৈ যোৱা কুলাৰ ফেন আৰু এয়া মোক প্ৰলয় আগতে ৱাৰ্নিং কৰি থৈ দিছে, ৱাৰ্নিং দি থৈ দিছে প্ৰলয়ৰ ৱাৰ্ড্ৰব নেদেখাবৰ কাৰণে। এয়া প্ৰলয়ৰ ক্লজেট হয় চ' নেদেখাও। তাৰপিছত এয়া ভেকিউম, গোটেই কাপোৰ লাড্ডু কৰি থৈ দিছে, মই যদি এইটো খুলি দিওঁ নহয় গোটেই কাপোৰবোৰ এনেকৈ পৰিব। তাৰপিছত ওলাই পেলাই চিধা যদি আপুনি লিভিং ৰুমৰ পৰা এইফালে যায়, এইটো আমাৰ বেডৰুম, এইফালে লিলি চিজাৰে বহি আছে। আমি 10 মিনিটৰ কাৰণে বাহিৰত গ'লে কেনেকৈ কৰে দেখিছেনে পাগলৰ দৰে। আমাৰ ডিটেইলড বেডৰুমৰ ভিডিঅ' আছে, যদি চোৱা নাই প্লিজ চাব, মই তলত লিংক দি দিম। তাতে কেনেকৈ বেড লগাইছোঁ, সজাইছোঁ, চব ধুনীয়াকৈ দেখাইছোঁ। দেখিছেনে উৎপাত, উৎপাত দেখিছে, উৎপাত তেনেকুৱা। আৰু চিজাৰ দিলে আমি বিচনা চপাত চবতে এইকাৰণে এলাউ কৰোঁ, কাৰণ আমি বাহিৰত লৈ গ'লে ধুনীয়াকৈ আহি পেলাই ভৰি ধুৱাই দিওঁ আৰু পিছফালে চব ধুৱাই দিওঁ ধুনীয়াকৈ। সেইকাৰণে আমি বিচনাত এলাউ কৰোঁ, একদম ক্লিন, একদম ক্লিন চব ফালৰ পৰাই। সেইখিনি টেনশ্যন ল'ব নালাগে। চবতকৈ প্ৰথমতে আহিলে এইখন এখন ফটো ফ্ৰেম, এয়া আমাক ৰুলিকাহঁতে বিহুত যাওঁতে গিফ্ট দিছিলে, চ' থেংক ইউ চ' মাছ। এয়া লগাই থৈ দিছোঁ এইফালে। তাৰপিছত এয়া আমাৰ বেড, বেডৰ চবতকৈ লেফ্ট চাইডে আছে এয়া হিমালয়ান চল্ট লেম্প আৰু অৰ্কিড। এয়া যি মই বেছিভাগেই লিভিং ৰুমতেই লগাওঁ, ইয়াৰে পৰা লৈয়ে যাওঁ, মোৰ ব্লগ চালে গমেই পাব। তাৰপিছত এইফালে লগাই থৈ দিছোঁ RGB লাইট, ৰাতি হ'লে ধুনীয়াকৈ কালাৰ চেঞ্জ হয়, যিটো মই ৰাতি আপোনালোকক দেখাম, বিৰাট ধুনীয়া লাগে লগালে। এতিয়া লগালে গম নাপাওঁ কাৰণ পোহৰ আহি আছে। তাৰপিছত এয়া আমাৰ বেডৰ ৰাইট চাইডে পুতলা চিজাৰ লিগে পেলাই থৈ দিছে উৎপাত। ৰাইট চাইডে আছে আমাৰ এয়া এখন মৰম লগা ফটো ফ্ৰেম, এয়া আমাৰ বিয়াৰ পিছৰ ফটো, একজেক্টলি মনত নাই টাইম, বাট বিয়াৰ পিছৰ ফটো হয় এয়া। তাৰপিছত এইফালে এটা টেবল লেম্প, তাৰপিছত এটা চাকিউলেণ্ট, আগেন এটা আৰ্টিফিচিয়েল প্লেণ্ট, আৰু এই ফটোটো, ফটো, ফটোৰ কথা ক'বই পাহৰিছোঁ, এয়া ডাঙৰ ব্ৰুকলিন ব্ৰিজৰ ফটো। নিউয়ৰ্ক আমাৰ দুজনৰে ড্ৰিম চিটি হয়, সেইকাৰণে আমি ব্ৰুকলিন ব্ৰিজৰ ফটো আনি ধুনীয়াকৈ বেডৰ ওপৰত লগাই থৈ দিছোঁ। তাৰপিছত এইফালে সৰু এখন খিৰিকী, আগেন পৰ্দা নাই, বাইণ্ডাৰ লগোৱা আছে। তাৰপিছত ইফালে আহি পেলাই আমি এয়া ফ্লটিং শ্বেল্ফ নিজেই লগাইছোঁ, ফ্লটিং শ্বেল্ফ আৰু তিনিটা চাকুলেণ্ট লগোৱা আছে, তিনিটা বোলে চাৰিটা চাকুলেণ্ট। এয়া আগেন মোক পল্লৱীয়ে গিফ্ট দিছিলে, থেংক ইউ চ' মাছ। আৰু এয়া কি বুলি কয়, বুদ্ধ, এইফালে এটা লগাই থৈ দিছোঁ। আৰু আগেন ইয়াতে এটা আৰ্টিফিচিয়েল প্লেণ্ট টুলৰ ওপৰত আছে। আৰু এইখন চবতকৈ মোৰ ফেভৰেট পাৰ্ট অফ দ্য ৰুম, এইফালে আমাৰ ফটোজ লগোৱা আছে, যাতে ৰাতিপুৱাই উঠি পেলাই আমি ধুনীয়াকৈ আমাৰ ফটোজ দেখোঁ, হেপী মুমেণ্টছৰ ফটো, আৰু মন ভাল হৈ যায় যাতে। এইফালে আমাৰ বিয়াত, বাৰ বিয়াত বিয়াৰ ফটো, এয়া মোৰ ছিংগল ফটো, এইফালে বিহুৰ ফটো, প্ৰলয় আৰু মোৰ ফটো, এয়া মোৰ বাৰ্থডেত এটা বাৰ্থডেৰ ফটো, এয়া আইচ স্কেটিং কৰিব যোৱা ফটো, আৰু এয়া প্ৰলয় একদম 32 অল আউট, এয়া অষ্ট্ৰেলিয়াৰ এখন পাৰ্কত ডগ পাৰ্ক যাওঁতে প্ৰলয়ৰ উঠোৱা ফটো। এইটো চাইডে এইফালে আছে মেডামৰ ক্লোজেট, মোৰ ক্লোজেট, ৱাকিং ক্লোজেট হ'ব আৰু কি কয়, এয়া মোৰ ক্লোজেট, এইফালে লাইট লগাই দিছোঁ। চ' এইফালে গোটেই মই কাপোৰবোৰ সজাই থৈ দিছোঁ, আৰু এইফালে ওপৰত মোৰ জিন্স, লেগিংছ এইবোৰ চব থৈ দিছোঁ, আইৰণ। চবতকৈ প্ৰথমতে এইফালে আছে মোৰ ব্লেজাৰ্ছবোৰ, ধুনীয়াকৈ ব্লেজাৰ্ছ থৈছোঁ। তাৰপিছত মোৰ ড্ৰেছ, ড্ৰেছ আৰু তাৰপিছত টপছ কেইটামান। তাৰপিছত এইফালে যদি যায় সেইফালৰ পৰা, এইফালে আগেন কালাৰ কৰ্ডিনেট কৰিব ট্ৰাই কৰিছোঁ বাট নাজানো কিমান হৈছে। তাৰপিছত ওপৰত মোৰ জোতাৰ বক্স, মই বেছিকৈ জোতাৰ বক্সবিলাক কালেক্ট কৰি ভাল নাপাওঁ, পেলাই দিওঁ, সেইকাৰণে 4টামান আছে তাকে থৈ দিছোঁ। এইফালে মোৰ গাউন, মোৰ ৱাৰ্ড্ৰপৰ ডিটেইলড ভিডিঅ' এটা বনাইছোঁ, সেয়া পিছত দিম, আহিব, তাতে দেখিব এইবোৰ কেনেকৈ সজাইছোঁ কি কৰিছোঁ। এইফালে মোৰ ট্ৰেডিশ্যনেল কাপোৰবোৰ আছে, ইয়াতেও ট্ৰেডিশ্যনেল কাপোৰবোৰ আছে। তাৰপিছত সোমাই পেলাই আৰু এটা আমাৰ বাথৰুম, এইটো বাথৰুম এতিয়া নতুনকৈ ইউজ কৰা ষ্টাৰ্ট কৰিছোঁ, আগতে মই সেইটো বাথৰুম ইউজ কৰিছিলোঁ, বাট বেডৰুমত থাকিলে বেছিকৈ এইটোৱে বাথৰুম ইউজ কৰা যায়। চবতকৈ প্ৰথমতে আছে ট্ৰেট শ্বেম্পু স্প্ৰে, তাৰপিছত এয়া মই DIY বনাইছিলোঁ, ভিডিঅ' দেখাইছোঁ, সেয়া আছে, এয়া ঘোঁৰাৰ
ফটো বাথটাব তারপিছত এফালে এটা ওয়েইং মেশিন আর এফালে আর্টিফিশিয়াল প্ল্যান্ট থৈ দিছো अगेन তারপিছত এফালে যদি আহে বা গুনা খমাই যাও দে তারপিছত এফালে যদি আহে সবতকে প্রথমতে মোর পারফিউমস আছে পারফিউমস ইয়াও ব্র্যান্ডে পঠুয়া দোজি তারপিছত এফালে হ্যান্ড ওয়াশ ফেস ক্লিনজার মোর ব্রাশ আর মেকআপ কিছুমান যুর মানে মই বেশি ভাগে ডেইলি ইউজ করু হেবু উলাই থৈ দিছো এফালে আছে মোর লিপস্টিক কনসিলার নেইল পলিশ হেবু থৈ দিছো তারপিছত ইয়াৰে ভিতৰৰ কি দেখাম সব বেশি ভাগে স্কিন কেয়ার বস্তুয়ে দেখিব এফালে শ্যাম্পু টেম্পু আছে মোর মানে কি হয় স্কিন বহুত বেশি সেনসিটিভ হয় লাগাতকৈ বেশি সেনসিটিভ মই জিটি ক্রিম লগাব নোৱাৰো সো ইন্ডিয়াত গলে আয়ুর্বেদিক হার্বাল প্রোডাক্টস মই বহুত ডাঙৰ ডাঙৰ লৈ আহো এয়া দেখিছেনে এয়া এইবোৰ সব ইন্ডিয়াৰ পৰা আনা এই ডাঙৰ ডাঙৰ এনেকে প্রোডাক্টস স্ক্রাব হক ফেস প্যাক হক সব মই ডাঙৰ ডাঙৰ লৈ আহো সো হেবুৰে ইউজ কৰো সব স্টক কৰা আছে ভিতৰত যাতে এক বছৰ দুই বছৰ কাৰণে চলি যায় আৰু তাৰপিছত ইয়াৰ পৰা উলাও আমি আমার কোনোবা যদি আলহী আহে বেশি ভাগেতো আহা নহয় বাট আহিলে হয়তো ইয়াতে এজন শুব পাৰে আপোনালোকে কোনোবা আহিলে বেড ডাউন কৰি তাৰপিছত আমাৰ এয়াৰ মেট্ৰেছ আছে যি বেড বনোৱা যায় পাম্প দি পেলে সো সেইটো ৰুমত থব পাৰি সো কব গলে মানে তিনিজনমান আলহী আপোনালোকে আহিব পাৰে আৰু আহিলে আমাৰ ঘৰত থাকিব পাৰিব ধুনীয়াকৈ ইয়াতে দুটা ধৰণৰ ৰেণ্ট হাউচ বা এপাৰ্টমেণ্ট ল'ব পাৰি এটা হ'ল ফাৰ্নিছড আৰু এটা হ'ল নন ফাৰ্নিছড আমাৰ এইটো নন ফাৰ্নিছড আছিলে মানে এইবোৰ সব বস্তু আমি এটা এটা বস্তু নিজে কিনিব লগা হৈছে খালি কিচেনৰ আমাৰ মেইন ফ্ৰিজ ডিছ ৱাশাৰ আৰু ৱাশিং মেচিন সেইবোৰ ইয়াৰে পৰা দিয়া আছিলে বাকী সব আমি এটা এটা বস্তু নিজে কিনিছো সো সেইকাৰণে সেইকাৰণে ভিডিঅ'টো বনাওঁতে দেৰি হৈছে নহ'লে কিমান জনে আমি যেতিয়াৰ পৰা চেনেল খুলিছো তেতিয়াৰ পৰাই কৈ আছিলে একদম লং পেণ্ডিং ভিডিঅ' ফাইনালি আজি হোম টুৰ ভিডিঅ' আহি গ'ল সো হেয়াই এতিয়া আমি ব'লক বাহিৰত যাওঁ আপোনাক এপাৰ্টমেণ্ট এৰিয়া আপোনালোকক গোটেইখিনি দেখাম বাহিৰত কি কি আছে পুল মাজতে লকডাউনৰ কাৰণে ক'ভিডৰ কাৰণে পুল বন্ধ আছিলে এতিয়া খুলিছে আকৌ আমি আজি ভিতৰত যাব পাৰিম পুলৰ তাৰপিছত আমাৰ টেনিছ কোৰ্ট ন' ডগছ এলাউড ভিতৰত নহ'লে কুকুৰ আহিলে ভিতৰত হাগি চাগি লেতেৰা কৰিব পাৰে তাৰপিছত সেয়া কেমেৰা দেখি পেলাই নাচি আছে তাৰপিছত সেয়াই আৰু এইফালে কি বুলি কয় আমাৰ টেনিছ কোৰ্ট যাতে আমি গধূলি কেতিয়াবা কেতিয়াবা টেনিছ খেলোঁ সেইফালে প্ৰলয়ৰ সেইটো ছাইড মোৰ এইটো ছাইড নে উল্টা কৈ আছোঁ অঁ মোৰ এইটো ছাইড প্ৰলয়ৰ সেইটো ছাইড টেনিছ কোৰ্টৰ পৰা ওলাই পেলে আমি যদি চিধা যাওঁ এনেকৈ হাঁ এইফালে আমাৰ যি লেতেৰাবিলাক থাকে সব আমি সৰু বিনৰ পৰা আনি ইয়াতে ডাঙৰ বিনত থ'ব লাগে ইয়াতে চবেই জমা কৰে আৰু ইয়াৰে পৰা এভৰি টিউজডে ৱেডনেছডে দিন থাকে উইকত এবাৰ ডাঙৰ ট্ৰাক আহি পেলাই লৈ যায় তাৰপিছত আগেন এইফালে বেলেগ বেলেগ ব্লকছ এইফালে ব্লকছ ফুৰিফালে যাব নাচি লাগিছে গোটেই সৰু সৰু ল'ৰা ছোৱালীবোৰ আছে হাল্লা কৰি আছে দেখিছেনে ল'ৰাবিলাকৰ উৎপাত পুলত গৰম দিনত একদম এয়া আমাৰ পুল এৰিয়া এতিয়া যিহেতু খুলিল আৰু গৰমত আমি আহিম আৰু মাজে মাজে ভিতৰত গৈ দেখাম আপোনালোকক আমি গোটেইখিনি দেখাই ঘূৰি আহোঁ খুলি তেতিয়া ইহঁতে গুচি যাব তেতিয়ালৈকে আমি তেতিয়া ভিতৰত গৈ ধুনীয়াকৈ আপোনালোকক দেখাম তাৰপিছত ইয়াতে বহি পেলাই আমি কেতিয়াবা ব্ৰেকফাষ্ট কৰোঁ ঠাণ্ডা দিনত গৰমত বেছিকৈ বাহিৰত বহা নাযায় ৰ'দত আমি ভাবিছিলোঁ পুল খুলি দিলে এতিয়া ক'ভিডৰ পিছত এতিয়া গৈ গম পাইছোঁ এই ল'ৰাকেইটাই বাহিৰৰ পৰা সোমাইছে এতিয়াও লক লগোৱাই আছে পুলৰ ভিতৰত কিবা বদমাছ দেখিছে বাহিৰৰ পৰা ক'ৰবাৰ পৰা আহিছে ইয়াৰে এপাৰ্টমেণ্টৰো নহয় পুলত জঁপিয়াই জঁপিয়াই সোমাইছে কাৰণ আজি ছানডে হয় ৰিয়েল এষ্টেটৰ অফিচ বন্ধ থাকে সেইকাৰণে গম নাপায় বুলি আহিছে ইয়াতে কি দেখাম আৰু ইয়াত ডগ পাৰ্ক হয় এপাৰ্টমেণ্ট এৰিয়াত যিবোৰ মানুহ আছে সবৰে ডগছ আছে ইয়াতে ডগছ এলাউড এপাৰ্টমেণ্ট হয় ইয়াত সবৰে ঘৰত কুকুৰ থাকিব পাৰে সো সেইকাৰণে ডগ পাৰ্ক দিয়া আছে কেতিয়াবা প্ৰলয় অফিচৰ পৰা দেৰি হ'লে মই ইয়াতে আহোঁ আৰু বহু চিজাৰ লিলিক এৰি দিওঁ আৰু চিজাৰ লিলিয়ে ইয়াতে খেলে কিবাকিবি কাম কৰিব থাকিলে কৰে তাৰপিছত আমি ঘৰ যাওঁগৈ আৰু ইয়াতে কোনেও আপোনাৰ কুকুৰেই হওক মেকুৰীয়েই হওক যি লেতেৰা কৰে সেয়া উঠাব লাগে ইলিগেলো হয় আৰু দেখিলে ফাইনো ভৰিব লাগে এতিয়া যিহেতু চবেই ভেকচিন লোৱা ষ্টাৰ্ট কৰিছে লাহেকৈ এইফালে কুকুৰ কুকুৰ এটা আছে এতিয়া যিহেতু চবেই ভেকচিন লোৱা ষ্টাৰ্ট কৰিছে
হোপফুলি পুল খুলিব জলদি আৰু আমি যাব পাৰিম নহ'লে এনেকৈ দুপৰীয়া বাহিৰত ওলাবই নোৱাৰি ইমান গৰম আৰু ইয়াৰে গৰমটো কিবা বেলেগ ধৰণৰ হয় বহুত বেছিয়ে গৰম চ' আমি পুলত গৈ ধুনীয়াকৈ পানীত টাইম স্পেণ্ড কৰিব পাৰিম আৰু আপোনালোকক দেখাম চ' সেয়াই আছিলে আমাৰ হোম টুৰ ভিডিঅ' একদম লং পেণ্ডিং ভিডিঅ' আমি যেতিয়াৰ পৰা চেনেল খুলিছোঁ এইটো সেই তেতিয়াৰ পৰা সকলোৱে কৈ আছিলে হোম টুৰ ভিডিঅ' লাগে হোম টুৰ ভিডিঅ' লাগে আজি ফাইনেলি আমাৰ হোম টুৰ ভিডিঅ' আহি গ'ল চ' প্লিজ ভিডিঅ'টো তলত গৈ লাইক কৰিব নাপাহৰিব আৰু ফ্ৰেণ্ডছ ফেমিলি কাজিনছ সকলোৰে লগত শ্বেয়াৰ কৰিব তলত গৈ আৰু আমি আপোনালোকক নেক্সট ব্লগটোত লগ পাম ছাবস্ক্ৰাইব কৰিব নাপাহৰিব বাই গাইজ